নলবাৰী জিলাৰ মুকালমুৱাৰ ঘৰুৱা বাহাৰ এজন যুৱক সন্ধানহীন। যুৱকজনৰ সন্ধান নাপায় পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ। নলবাৰী জিলাৰ মুকালমুৱাৰ ঘৰুৱা বাহাৰ এজন যুৱক সন্ধানহীনৰ ঘটনা সংঘটিত হয় 17 ফেব্ৰুৱাৰী শুক্ৰবাৰৰ পৰা। নিৰুদ্দেশ হৈ আছে যুৱকজন। নিৰুদ্দেশ হোৱা যুৱকজন ঘৰুৱা বাহাৰ ৰকমান আলীৰ পুত্ৰ নয়ন আলী। পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে, নয়ন আলীয়ে দীৰ্ঘদিন ধৰি গুৱাহাটীৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিল। 17 ফেব্ৰুৱাৰী তাৰিখে গুৱাহাটীৰ পৰা ঘৰলৈ অহাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে যুৱকজন। শুক্ৰবাৰৰ পৰা যুৱকজনৰ কোনো সুসূত্ৰ পোৱা নাই পৰিয়ালৰ লোকে। যুৱকজনৰ সন্ধান নাপাই এতিয়া পৰিয়ালৰ মাজত হাহাকাৰ লাগিছে। উপায়ন্তৰ হৈ পৰিয়ালৰ লোকে দোলাশাল আৰক্ষী চকীত এজাহাৰ দাখিল কৰে। কোনোবা সদাশয় লোকে যুৱকজনৰ সন্ধান পালে 9365113901 আৰু 9365117114 এই নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনায়। আজি কেইবছৰমান ধৰি তাৰমানে গুৱাহাটীত কাম কৰি থাকে জিঅ' অফিচত। তাৰে যোৱা শুক্ৰবাৰে মালিকে তাৰ পৰা ফোন মাৰিলাক যে মানুহটো ঘৰত গৈছে, তে সিটো ঘৰত অহা নাই। তাৰপিছত তো গভৰ্ণমেণ্টে তাৰ পিছদিনা তাৰ 8টা বজাতো অহা নাই। তাৰপিছত এই ইয়াতে আমাৰ গাঁৱৰ ল'ৰা এটা তালো লাগ হ'ল। সি আৰু ক'লা যে আহিছে, সি আৰু ফোন মাৰিলাক তাতে। তাতো মালিকে ক'লে নাই নাই অহা নাই, ইয়াতেও অহা নাই, ইয়াতেও নাই, তাই সি ঘৰত গৈছে। তে তাৰপিছত উপায় নাই, তাৰপিছত আমি দোলাহালত থানাত যাই কিনে এজাৰ এনেকৈ দিলোঁ। এজাৰ দিওঁতে এতিয়া তাতে আমাৰ একো খবৰ পোৱা নাই, তাহাঁতৰো খবৰ পোৱা নাই। এতিয়া ৰাইজকো আৰু গাঁৱৰ বা কোবাৰ মানুহ যদি ইয়াতে মানুহটো চাই দেখে, ফটো চটো দিয়া আছে, ফোন নম্বৰ দিয়া আছে, যদি তাহাঁতে আমাক খবৰ জানে। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, আসাম এক্সপ্ৰেছ 24। Ashoka IAS Academy, reorient your educational direction with the right platform, is an exclusive grooming ground for civil service aspirants. Mock interviews, personality development classes, and special classes by civil servants. Intensive and exclusive exam materials for the students are some add-ons to help students achieve their goals.